নমস্কার বন্ধুসকল সকলোকে মোৰ চেনেললৈ স্বাগতম জনাইছো যদি ভিডিওটো চাই ভাল লাগে তেনেহলে লাইক কৰিব কমেন্ট কৰিব শেয়ার কৰিব আৰু লগতে সাবস্ক্রাইব কৰিব যোনে যোনে এতিয়ালৈকে সাবস্ক্রাইব কৰা নাই হতে এতিয়া সাবস্ক্রাইব কৰি দিয়ক বন্ধুসকল একচুৱেলি আজি মোৰ বহুত বেছি কাম আছে তথাপিও ভিডিও কৰিম বুলি ভাবিছো কামনো কি আজি আছে কালি নাই না কি কোৱা ইয়েছ কে কাম সাম বাদ দিয়ক ভিডিও মেইন কাম গুলি মাৰো না কি কোৱা গাইছ লেটস গো ভাতটো হোটেলত ফ্ৰীতে দি আছে বুলি আজি সেইকাৰণে হোটেলতে খাম বুলি ভাবিছো বন্ধুসকল মোৰ মোটামুটি কাম হৈয়ে গ'ল এতিয়া অকণমান ৰেষ্ট লৈ যাওঁ খৈৰাবাৰীত ধুনীয়া প্লেচ এটা আছে তাতে গৈ আছো বন্ধুসকল খৈৰাবাৰীৰ পৰা যদি মোৰ ভিডিঅ' কোনোবাই চাই সিহঁতে গমেই পাব খৈৰাবাৰীত কি প্লেচ আছে এইখনেই হৈছে খৈৰাবাৰীৰ বিউটিফুল প্লেচ চ' এতিয়া মই গৈ আছো ইফালে বন হৈ আছে আৰু মই এইফালে যাব লাগিব চ' ৱাও হোৱাট এ বিউটিফুল গাইজ গতিকে ইয়াৰ ভিতৰত কি আছে অকণমান আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰোঁ বলক ৱেলকাম টু খৈৰাবাৰী পাৰ্ক আপোনালোকে জানে ইয়াতে কি আছে কি নাই এযোৰ দুযোৰে থাকিব মানে ছিংগল বান্দা নাথাকিব অকল ময়ে জানি ছিংগল বান্দা নাই কি কোৱা ভাই কি দেখোঁ কি নেদেখোঁ আপোনালোকক অকণমান দেখুৱাবৰ কাৰণে ট্ৰাই কৰিম চ' এতিয়া বলক ও মাই গড ক্যা হো ৰাহা হে ইয়াৰ হামটো চুপ চুপকে জানা পাৰিগা Oh my god. Kya ho raha hai yaar? Why this calamari? Kaun hai? So you wanna be my enemy. You should have known I'd never kiss the rain. Ice runs in my veins. Won't play it safe. I don't belong with you, no baby. চেলেঞ্জ এটা কৰিম বুলি ভাবিছোঁ চাব পাৰে কি বস্তু চেলেঞ্জ কৰিম এয়া আনিছোঁ এই বে পৰি গ'ল প্ৰথমতে এইটো তাৰপিছত এইটো বেছি বস্তু নহয় আৰু ইমান খাব নোৱাৰোতো সেইকাৰণে ইমান বস্তু লৈ অনা নাই যিখিনি আমাৰ পেটত ধৰে সেইখিনিকে চেলেঞ্জ কৰিম কোনে ফাষ্ট খাব পাৰে এইটো আৰু এইটো চ' এতিয়া চেলেঞ্জ ষ্টাৰ্ট নাও এটা দুটা যিহেতু আমাৰ পেটত এইখিনিয়ে ধৰিব ন আৰু বেছি নধৰে সেইকাৰণে বেছি বস্তু লৈ অনা নাই এইয়া দুটা লৈ আনিছোঁ অৰেঞ্জ হয় মেংগো নহয় চৰি অৰেঞ্জ বন্ধুসকল আমি এতিয়া আজি চেলেঞ্জ এটা কৰিম বুলি ভাবিছোঁ বহুদিনৰ মূৰত চেলেঞ্জ মানে আগতে এনেকুৱা চেলেঞ্জ কৰি পোৱা নাই আজি ফাৰ্ষ্ট টাইম কৰিবলৈ গৈ আছোঁ চেলেঞ্জটোত থাকিব শ্লাইচ তাৰপিছত থাকিব অৰেঞ্জ একচুৱেলি এইখিনি আমি শুকানকৈ খাব লাগিব অৰেঞ্জটো প্ৰথমতে খাব নোৱাৰিব এইখিনি শুকানকৈ খাইহে পিছত অৰেঞ্জটো খাব লাগিব যাৰ নেকি সোনকালে খোৱা হয় মানে ফাৰ্ষ্ট খোৱা হয় সি জিকিব আৰু যাৰ নেকি লাজ খোৱা হয় সি হাৰিব আৰু হাৰাজনে শাস্তি এটা পাব শাস্তিটো অকণমান পিছত আপোনালোকে গম পাইছে এতিয়া এক্সপ্লেইন নকৰোঁ শাস্তিটো অকণমান খাতাৰনাক শাস্তি হ'ব চ' পূৰা যোনে হাৰে পূৰা এনেকুৱা শাস্তি হ'ব জিন্দগী মনত থাকি যাব গতিকে এতিয়া আমি ষ্টাৰ্ট কৰোঁ না কি কোৱা কিবা ক'ব নাই নাই নাক ওৱান টু থ্ৰী খাবা নোৱাৰিবে খাব নোৱাৰিবে চেলেঞ্জ চেলেঞ্জ খাব নোৱাৰি ইমান সহজ নহয় বাহ মাছ পেলাই খাইছে
गलत है ये क्या मैं कैसे रहा So you wanna go to war with me? দেখাত বহুত বেছি সহজ বুলি ভাবিছিলোঁ কিন্তু বহুত বেছি টান হয় ভিতৰলৈকে সোমাই যাব নোখোজে যিহেতু শুকান শুকান ন সেইকাৰণে পানী হ'লে জলদি জলদি শেষ কৰি দিব পাৰিলে হয় কিন্তু শুকানকৈ খাই আছোঁ না সেইকাৰণে মুখৰ ভিতৰত যায় কিন্তু তললৈকে নাযায় No. Finally, guys, more. Hey, girl, more detail. Nah, ya sah. Kurang masjid itu lo. Ya, ya lah sih itu. Masjid itu lo. I am winner. Itu yang pasti tu bapa. Kau mana sih? Ya masjid itu lo. Guys, weh masjid itu lo. Ruko jara. Sabar koro. বন্ধু অকল ফাইনেলি মই চেলেঞ্জটোত জিতি গ'লোঁ বন্ধুজনে হাৰি গ'ল চ' এতিয়া তেওঁ চেলেঞ্জটোৰ শাস্তিটো পাই আছে গতিকে শাস্তিটো তেওঁক দিবলৈকে গৈ আছোঁ মই শাস্তিটো হ'ব এনেকুৱা ধৰণৰ মানে যিকোনো গান এটা লগাই তেওঁ চালিয়াত ডান্স কৰিব লাগিব ডান্স বেলেগ ধৰণৰ ডান্স হ'ব চ' আপোনালোকে ডান্সটো উপভোগ কৰক কেনেকুৱা ডান্স হয় অকণমান নেটত ষ্টেপ বিচাৰি আছে ডান্সটো কেনেকুৱা হ'ব বুলি ভাবিছা কৈ দিয়কচোন অকণমান ডান্স লাইভত কেতিয়াও নিজে নাচি পোৱা নাই আজি নাজানো কি কৰো মই যিহেতু চেলেঞ্জটো হাৰি গৈছিল বেচেৰা ডান্স কৰিব লাগিব ৰেডি না পুৰা ফুল ৰেডি লাজ লাগিছে পুৰা ৰেডি হৈছে না নাই লাজ লাগিছে ৰেডি হৈছে না নাই কোৱা ওৱান হৈছে না ওৱান টু থ্ৰী নহ'ব মোৰ দ্বাৰা নহ'ব হৈ গ'ল